নমস্কার দুটো সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি মঙলবাৰে দুখন কৈ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ভোট গণনা হৰিয়ানা আৰু জম্মু কাশ্মীৰ বিধানসভা নিৰ্বাচনৰ ভোট গণনা পুৱা 8 বজাৰ পৰা আৰম্ভ হ'ল 90 খন আসন থকা হৰিয়ানা বিধানসভাত সেই খাহি কোনে মাৰিব তাৰ ফলাফল ইতিমধ্যে ওলাব হ'ল হৰিয়ানাত এক সংখ্যা গৰিষ্ঠতা দিশে আগবাঢ়িছে বিজেপি দল এই মুহূৰ্তলৈকে হৰিয়ানাত 48 খন আসনত আগবাঢ়ি আছে ভাৰতীয় জনতা পাৰ্টি 90 খন আসন থকা হৰিয়ানা বিধানসভাত চৰকাৰ গঠন কৰিবলৈ হলে প্ৰয়োজন হোৱা মেজিক নম্বৰ হৈছে 46 এতিয়াও বহুকেইটা ৰাউণ্ড বাকী আছে ভোট গণনা কৰিবলৈ বিৰোধী কংগ্ৰেছেও তীব্ৰ প্ৰত্যাহ্বান জনাইছে বিজেপি 36 খন আসনেৰে কংগ্ৰেছে প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছিল শাসকীয় দলটোক দুটাকৈ কাৰ্যকাল হৰিয়ানাৰ শাসনত থকা বিজেপি দলে পুনৰবাৰ বিৰোধীৰ প্ৰত্যাহ্বান নেওচি চৰকাৰ গঠনৰ সম্ভাৱনা ব্যক্ত কৰিছে ৰাজনৈতিক বিশ্লেষকসকলে হৰিয়ানা ধূলিচ্ছাত হৈ গল দুষ্যন্ত চৌটালাৰ জে জে পি 46খন আসন স্পৰ্শ কৰা দলে হৰিয়ানাত চৰকাৰ গঠন কৰাটো নিশ্চিত হৰিয়ানাত কংগ্ৰেছ পাৰ্টী বিনেশ ফগাটৰ জয়লাভ জুলানা সমষ্টিৰ পৰা নিৰ্বাচন খেলিছিল বিনেশে শেহতীয়াকৈ কংগ্ৰেছত যোগ দিছিল মল্ল যুঁজাৰু গৰাকীয়ে 6000তকৈও অধিক ভোটত জয়লাভ কৰে ফগাটে দীৰ্ঘ 19 বছৰৰ পিছত কংগ্ৰেছে দখল কৰিছে জুলানা সমষ্টি সমষ্টিটোত বিজেপি প্ৰাৰ্থী আছিল সেনাৰ প্ৰাক্তন অধিনায়ক যোগেশ বৈৰাগী ফগাটৰে প্ৰতিদ্বন্দ্বিতা কৰিছিল জে জে পিৰ বিধায়ক অমৰজিৎ ঠাণ্ডাই আপ প্ৰাৰ্থী তথা মল্ল যুঁজাৰু কবিতা দালালো প্ৰাৰ্থী আছিল সমষ্টিটোত জম্মু কাশ্মীৰতো অনুষ্ঠিত হৈছে ভোট গণনা পুৱা 8 বজাৰ পৰা অনুষ্ঠিত হৈছে ভোট গণনা 90খন আসনযুক্ত জম্মু কাশ্মীৰ বিধানসভাৰ বাবে মেজিক নম্বৰ হৈছে 46 নিৰ্বাচন সমাপ্ত হোৱাৰ পাছতে কেইবাটাও সংস্থাই প্ৰকাশ কৰিছিল এক্সিট পল 10 বছৰৰ পাছত জম্মু কাশ্মীৰত অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচন 90খন আসনযুক্ত জম্মু কাশ্মীৰ বিধানসভা নিৰ্বাচনত এন চি কংগ্ৰেছৰ এক সংখ্যাগৰিষ্ঠতা 48খন আসন দখলৰ দিশে এন চি কংগ্ৰেছ এই পৰ্যন্ত 41খন আসনত এন চি আৰু 6খন আসনত কংগ্ৰেছে লাভ কৰি আছে অগ্ৰগতি বিজেপি দল পিছ পৰি আছে জম্মু কাশ্মীৰত বিজেপি আগবাঢ়ি আছে মাত্ৰ 29খন আসনত ধূলিচ্ছাত হৈছে মেহবুবা মুফটিৰ টি ডি পি জম্মু কাশ্মীৰৰ ডোডা সমষ্টিৰ পৰা আপৰ প্ৰাৰ্থীৰ জয়লাভ মেহৰাজ মালিক নামৰ আপ সমৰ্থিত প্ৰাৰ্থীগৰাকীয়ে 23,228টা ভোটত জয়ী হয় জম্মু কাশ্মীৰৰ কিষ্টৱাৰৰ পৰা জয়লাভ বিজেপি প্ৰাৰ্থী সগুণ পৰিহাৰ 500তকৈ অধিক ভোটত জয়লাভ কৰিলে সগুণ পৰিহাৰে সন্ত্ৰাসবাদীৰ বিৰুদ্ধে মাত মতাৰ বাবে সন্ত্ৰাসবাদীয়ে গুলীয়া হত্যা কৰিছিল সগুণৰ পিতৃ আৰু খুৰাকক জম্মু কাশ্মীৰৰ বিধানসভা নিৰ্বাচনত বাহচলি সমষ্টিৰ পৰা বিজেপি পাৰ্টীয়ে জয়লাভ কৰিছে সমষ্টিটোৰ পৰা দৰ্শন কুমাৰে কংগ্ৰেছৰ লাল সিঙক 16,036টা ভোটৰ ব্যৱধানত পৰাজিত কৰে দৰ্শনে 31,874টা ভোট লাভ কৰি বিজয়ী হয় জম্মু কাশ্মীৰৰ গুৰেজ সমষ্টিৰ পৰা নাজিৰ আহমেদ খানৰ জয়লাভ তেওঁ জে কে এন চিৰ সমৰ্থনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াই 1,132টা ভোটৰ ব্যৱধানত জয়ী হয় তেওঁ লাভ কৰে 8,378টা ভোট জম্মু কাশ্মীৰৰ বহু বিধানসভা সমষ্টিৰ পৰা বিজেপিৰ বিক্ৰম ৰান্ধাৱাই জয়লাভ কৰে তেওঁ 11,251টা ভোটৰ ব্যৱধানত জয়লাভ কৰে চি বি আইলৈ হস্তান্তৰ বিশাল চুমিৰ ট্ৰেডিং কেলেংকাৰী তদন্ত ৰাজ্যৰ মুঠ 41টা গোচৰ চি বি আইক তদন্তৰ নিৰ্দেশ দিছে কেন্দ্ৰ চৰকাৰে 13 ছেপ্টেম্বৰত ৰাজ্য চৰকাৰে কেন্দ্ৰক দিছিল আবেদন 161 বছৰত ভৰি দিলে তেজপুৰৰ প্ৰখ্যাত মুখাৰ্জী পৰিয়ালৰ ঘৰুৱা পূজাই অবিভক্ত দৰং জিলাৰ প্ৰথমখন পূজা মুখাৰ্জী পৰিয়ালৰ পূজা মুখাৰ্জী পৰিয়ালৰ পূজাৰ বিশেষত্ব হৈছে দেৱীক প্ৰতিষ্ঠাৰ বাবে আৰু বিসৰ্জনৰ বেদিকা কান্ধত তুলি অনা হয় বুধবাৰে সন্ধিয়া 6 বজাৰ পৰা ষষ্ঠী লগ্ন আৰম্ভ হ'ব গহপুৰৰ শ্ৰী শ্ৰী দুৰ্গা মন্দিৰত চলিছে নৱৰাত্ৰি পূজা নৱৰাত্ৰি পূজাৰ সকলোখিনি নীতি নিয়ম বিধিগতভাৱে পালন কৰিছে পূজাৰীয়ে শতবৰ্ষ গৰকা গহপুৰৰ এই স্থায়ী দুৰ্গা মন্দিৰ ভাগ গহপুৰ ব্যৱসায়ী সন্থাৰ উদ্যোগত আয়োজন কৰা হয় উত্তৰ গুৱাহাটীৰ উত্তৰাঞ্চল কলেজ নগৰ দুৰ্গা পূজা সমিতিয়ে ইণ্ডিয়া গেটৰ আৰ্হিত নিৰ্মাণ কৰিছে পূজাৰ মণ্ডপ ভক্ত দৰ্শনাৰ্থী গা ধৰিবলৈ সাজু হৈছে কলেজ নগৰ দুৰ্গা পূজা সমিতি মৰিয়নীৰ কাকজান চাহ বাগিচাত ডায়েৰিয়া ৰোগৰ প্ৰাদুৰ্ভাৱ চাহ বাগিচাত আজিও বৃদ্ধি পাই আছে ডায়েৰিয়া ৰোগ আক্ৰান্ত ৰোগীৰ সংখ্যা 3 অক্টোবৰৰ পৰা বৰ্তমানলৈকে বাগিচাখনৰ পুৰণা লাইনৰ অৰ্ধশতাধিক ডায়েৰিয়াত আক্ৰান্ত হৈ চিকিৎসাধীন হ'বলগীয়া হৈছে কাকজান চাহ বাগিচাত দুৰ্গা পূজা কেইদিন চিনেমা প্ৰদৰ্শন বন্ধ কৰাৰ লগতে মুকলিকৈ মাছ মাংস মিঠাই চানা বৰফ খাদ্য বিপণী আৰু শাক পাচলি আদি বিক্ৰীত নিষেধাজ্ঞা জাৰি কৰিছে প্ৰশাসনে আনহাতে স্বাস্থ্য বিভাগৰ তৰফৰ পৰাও বাগিচাখনৰ ৰাইজৰ মাজত সতৰ্কতামূলক প্ৰচাৰ চলোৱা হৈছে
বিশ্বনাথ চাৰিআলিৰ মা কামাখ্যা শিল্পালয়ত এইবেলি পশ্চিমবংগৰ মৃৎশিল্পীয়ে তৈয়াৰ কৰিছে দেৱীৰ প্ৰতিমা। দৈনিক 20 জনকৈ মৃৎশিল্পী মা কামাখ্যা শিল্পালয়ত ব্যস্ত হৈ আছে দেৱীৰ প্ৰতিমা তৈয়াৰ কৰাত। প্ৰত্যেক বছৰে কেৱল বিশ্বনাথ চাৰিআলিয়েই নহয়, চতিয়া, বিহালী আদি অঞ্চলৰ পূজা সমিতিসমূহৰ বাবেও মা কামাখ্যা শিল্পালয়ে তৈয়াৰ কৰে দেৱীৰ প্ৰতিমা। মেৰাপানীত ভয়ংকৰ পথ দুৰ্ঘটনা। মেৰাপানীৰ 1 নং তৰাণীত ই ৰিক্সা আৰু বলেৰ' পিকআপ বাহনৰ মাজত সংঘৰ্ষ। দুৰ্ঘটনাত ই ৰিক্সাত থকা নিশিতা সোণোৱাল নামৰ এগৰাকী 9ম শ্ৰেণীৰ ছাত্ৰীয়ে প্ৰাণ হেৰুৱালে। দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ই ৰিক্সাৰ চালকজন। দুৰ্গা পূজাৰ বতৰতো আনন্দ ফূৰ্তি নাই দুধনৈ নন্দেশ্বৰৰ 40টা পৰিয়ালৰ মাজত। দুধনৈ যেতিয়া গৰা খহনীয়াই লৈছে ভয়ংকৰ ৰূপ। গৰা খহনীয়াৰ ফলত যিকোনো মুহূৰ্তত 40টা পৰিয়ালৰ ঘৰ দুধনৈত যা যোৱাৰ উপক্ৰম ঘটিছে। লাহোৱালৰ ৰমাই কৰ্দৈবামৰ চোৰাং গৰু সৰবৰাহক লৈ উত্তপ্ত পৰিস্থিতি। বিডিপিয়ে 12টা চোৰাং গৰুসহ এখন বলেৰ' পিকআপ ভান জব্দ কৰি গতাই দিলে আৰক্ষীক। উল্লেখযোগ্য যে ডিব্ৰুগড়ৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত প্ৰায় জব্দ হৈছে চোৰাং গৰু। গৰু সৰবৰাহৰ লগত জড়িত 3জনক আটক কৰিছে আৰক্ষীয়ে। আটক নাহৰকটীয়াৰ গোবিন হাজৰিকা, ধেমাজিৰ চিচিবৰ গাঁৱৰ মণি চুতীয়া, ধেমাজিৰ গড়মৰাৰ নৃপেন ভূঞা। অধিক তথ্যৰ বাবে 3জনকে জেৰা কৰিছে আৰক্ষীয়ে। বকৰ যুগীপাৰাত গ্ৰাহস্থ হিংসাৰ বলি হৈ মৃত্যু হোৱা প্ৰণীতা দাস নামৰ মহিলাগৰাকীৰ মৃতদেহ আৰক্ষীৰ উপস্থিতিত দুখনকৈ গাঁৱৰ ৰাইজে শ্মশানত সৎকাৰ কৰে। যৌতুকৰ বাবে স্বামী মহাদেৱে পত্নীক বিষ খুৱাই পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ উত্থাপিত হৈছে। পৰকীয়া প্ৰেম আৰু যৌতুক নাপায়, কীটনাশক দ্ৰব্য খুৱাই পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ গাঁও প্ৰধান মহাদেৱ দাসৰ বিৰুদ্ধে। ইফালে পত্নীৰ মৃত্যুৰ দিনাৰ পৰাই পলাই আছে মহাদেৱ। পলাতক গাঁও প্ৰধান মহাদেৱক বিচাৰি চলাইছে জোৰদাৰ অভিযান। এছ টি এফ আৰু বকো আৰক্ষীৰ অভিযানত 301 গ্ৰাম হেৰইন জব্দ। 220টা কণ্টেইনাৰ আৰু 1টা চাবোনৰ কেছত উদ্ধাৰ হৈছে ড্ৰাগছখিনি। ঘটনাৰে জড়িত হামিদ আলী নামৰ এজনক আটক কৰা হৈছে। জব্দ কৰা হেৰইনৰ মূল্য প্ৰায় 20 লাখ টকা। গুৱাহাটী বিশ্ববিদ্যালয়ৰ চৌহদত ৰেড ৰাণ মাৰাথন 2024। অসম ৰাজ্যিক এইডছ নিয়ন্ত্ৰণ সমিতিৰ উদ্যোগত গুৱাহাটী বিশ্ববিদ্যালয়ৰ আৰ আৰ চি, এন এছ এছ, কোষৰ সহযোগত এই মাৰাথন প্ৰতিযোগিতা। এইডছ ৰোগৰ বিৰুদ্ধে সজাগতাৰ সৃষ্টিৰ বাবে এই বিশেষ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। ৰাজ্যিক পৰ্যায়ত অনুষ্ঠিত হয় এই মাৰাথন দৌৰ প্ৰতিযোগিতা। প্ৰতিযোগিতাত অংশগ্ৰহণ ৰাজ্যৰ 15খন বিশ্ববিদ্যালয়ৰ প্ৰায় 200গৰাকী প্ৰতিযোগীৰ মাৰাথন দৌৰ প্ৰতিযোগিতাৰ ফ্লেগ অফ কৰে অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ মন্ত্ৰী নন্দিতা কাৰ্লোছাই। মাৰাথনত ল'ৰা আৰু ছোৱালী শাখাত প্ৰথম, দ্বিতীয় আৰু তৃতীয় স্থানপ্ৰাপ্ত 6গৰাকী খেলুৱৈক আগবঢ়োৱা হয় ট্ৰফি, মেডেল আৰু প্ৰাইজ মানি চেক। এই 6গৰাকী খেলুৱৈ নৱেম্বৰত গোৱাত অনুষ্ঠিত হ'বলগীয়া ৰাষ্ট্ৰীয় মাৰাথন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব। ৰাজ্যৰ অন্য প্ৰান্তৰ লগতে গুৱাহাটীৰ ধাৰাপুৰতো দুৰ্গা পূজাৰ ব্যাপক উৎসাহ। 106 বছৰ অতিক্ৰম কৰা এখন দুৰ্গা পূজাত এইবেলি 3দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব দুৰ্গোৎসৱ। এখন পূজা মণ্ডপত ভক্তক আদৰিবলৈ মানৱ প্ৰতিমা, সাংস্কৃতিক সন্ধিয়া, মীনা বজাৰ আৰু এখন আদৰ্শ গাঁও নিৰ্মাণ কৰা হৈছে। মাজুলীৰ মলায়া চাপৰি ঘাটত সোৱণশিৰি বুকুত সন্ধানহীন এজন লোক। সোৱণশিৰি নদীত মিচিং জনগোষ্ঠীয় ৰাইজৰ চৰা নাও সকামৰ মাজতে সংঘটিত হৈছে এই অঘটন। সকামত সেৱা ল'বলৈ নদীত গা ধুবলৈ যোৱাৰ সময়তে সোৱণশিৰিৰ বুকুত নিৰুদ্দেশ হয় লংকেশ্বৰ কুলি নামৰ লোকজন। ঘটনাস্থলীত আৰক্ষী আৰু এছ ডি আৰ এফ বাহিনী উপস্থিত হৈ নদীৰ বুকুত লংকেশ্বৰ কুলিৰ সন্ধানত অভিযান অব্যাহত ৰাখিছে। ব্যক্তিজনৰ নিৰুদ্দেশ হোৱা কেন্দ্ৰ কৰি অঞ্চলজুৰি শোকৰ ছাঁ বিৰাজ কৰিছে। শাৰদীয় দুৰ্গোৎসৱৰ উপলক্ষে ডিব্ৰুগড়ত ৰিক্সা চালক, ঠেলা চালকসকলৰ কাষত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। ডিব্ৰুগড় চহৰৰ মাৰোৱাৰীপট্টিত উপস্থিত হৈ ৰিক্সা আৰু ঠেলা চালকসকলৰে মত বিনিময় কৰে। শাৰদীয় দুৰ্গোৎসৱত উদণ্ড ৰমীয়সকলক নাকি লগোৱাৰ বাবে শিলচৰত আৰক্ষীৰ এণ্টি ৰমীয় স্কোৱাড গঠন কৰা হৈছে। দুৰ্গোৎসৱৰ সময়ত মহিলা আৰু যুৱতীৰ লগত ইফটিজিং ৰোধ কৰিবলৈ শিলচৰত গঠন কৰা হৈছে আৰক্ষীৰ এণ্টি ৰমীয় স্কোৱাড। মূলত পূজাৰ এইকেইটা দিনত শিশু, মহিলাসহ যুৱতীসকল যাতে সুৰক্ষিত থাকিব পাৰে তাৰ বাবে গঠন কৰা হৈছে আৰক্ষীৰ এই বিশেষ বাহিনী। পূজাৰ সময়ত আৰক্ষীৰ এই বিশেষ বাহিনীয়ে ক'লা কাপোৰ পৰিধান কৰি বাইকেৰে শিলচৰ চহৰৰ ইমূৰৰ পৰা সিমূৰলৈকে টহল দিব এণ্টি ৰমীয় স্কোৱাড বাহিনী। এণ্টি ৰমীয় স্কোৱাড নামেৰে গঠন কৰা আৰক্ষীৰ বিশেষ বাহিনীক বিগত 15 দিন বিশেষ প্ৰশিক্ষণ দিয়াৰ পাছত চহৰত মোতায়েন কৰা হৈছে বুলি জানিবলৈ দিছে আৰক্ষী অধীক্ষকগৰাকীয়ে। উজনিৰ ইটাভাটাসমূহলৈ বৰপেটা, কলগাছিয়া আদিৰ পৰা অনা হৈছে মিয়া শ্ৰমিক। ইটাভাটাৰ কিছুমান কাম খিলঞ্জীয়া শ্ৰমিকে কৰিব নোৱাৰে, যাৰ ফলত মিয়া শ্ৰমিক নহ'লে বন্ধ হ'ব ইটাভাটাৰ কাম। এই মন্তব্য কৰিছে ডিমৰ এটা ইটাভাটাৰ মালিক ৰবীন্দ্ৰ সিঙে।
বৰচলাৰ ঠেলামৰা বাপুজি ভৱন বাৰুৱাৰী দুৰ্গা পূজা সমিতি দুৰ্গা পূজাৰ এইবেলি হীৰক জয়ন্তী বৰ্ষ হীৰক জয়ন্তী বৰ্ষ উপলক্ষে চাৰিদিনীয়াকৈ মেলা আৰু বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব শাৰদীয় দুৰ্গোৎসৱ দুৰ্গা পূজাৰ বতৰত গহপুৰত গৰম গৰম জেলেপি তৈয়াৰ কৰা ব্যস্ত দুৰ্গা পূজাৰ জেলেপি খোৱাৰ আমেজেই সুকীয়া গহপুৰতো দেখা গৈছে পূজাৰ বজাৰত জেলেপি ব্যৱসায়ীসকলৰ ভীষণ ব্যস্ততা প্ৰতি কিলো জেলেপিত 180 টকাৰ পৰা 200 টকা হৈছেগৈ শারদীয় দুর্গোৎসবক লৈ বাক্সা জেলার সদর মুসলপুরতো এক উখল মাখল পরিবেশের সৃষ্টি হয়েছে দেবী দুর্গার আশীষ লওয়ার বাবে উপস্থিত হয়েছে বহু ভক্ত প্রথমবারের বাবে মুসলপুরত নদিনিয়া কার্যসূচীর আরম্ভ হয়েছে দেবী দুর্গার নবরাত্রি পূজা মুসলপুর সার্বজনীন শ্রী শ্রী দুর্গা পূজা উদযাপন সমিতির উদ্যোগত অনুষ্ঠিত হওয়া দুর্গোৎসবর আজি পঞ্চম তিথি উল্লেখযোগ্য যে উদযাপন সমিতিয়ে জানিবলে দিয়া অনুসরি পূজার বাকি দিনকাত বিভিন্ন সাংস্কৃতিক কার্যসূচী প্রতিযোগিতার বাণিজ্য মেলা অনুষ্ঠিত হব এবার ভিক্টোরিয়া মেমোরিয়েলর আর্হিত নির্মাণ করা হয়েছে শিলচরের মধ্য শহর সাংস্কৃতিক সমিতির দুর্গা পূজার মণ্ডপ শিলচরের মধ্য শহর সাংস্কৃতিক সমিতির এবার প্লাটিনাম জুবিলি পূজার বাবে নরসিংতলা পুখুরীত নির্মাণ করা হয়েছে ভিক্টোরিয়া মেমোরিয়েলর আর্হিত বিশাল মণ্ডপ প্রায় 40 লাখ টাকার বাজেটে এবার মধ্য শহর সাংস্কৃতিক সমিতির দুর্গা পূজার বিশেষ আকর্ষণ হয়েছে নরসিংতলা পুখুরীত লেজার শো উত্তর পূর্বাঞ্চলের বরাক উপত্যকার ইতিহাসত প্রথমবারের এই লেজার শোর আয়োজন করা হয়েছে 3D অ্যানিমেশনত 6 মিনিটের লেজার শো প্রদর্শন করা হয় দরঙ্গর খারুপেটিয়া টাইগার ক্লাবর উদ্যোগত আয়োজন করা দুর্গা পূজাত কলকাতার মন্দিরের আর্হিত নির্মাণ করা হয়েছে মণ্ডপ লক্ষাধিক ভক্তর সমাগম হব বলে আশা করেছে পূজা কমিটিসমূহে আটক ধুনিয়াকৈ সজাই পড়ায় তোলা হয়েছে মণ্ডপ মহাষষ্ঠী প্রাক্ষণত শিবসাগরত ঐতিহাসিক দেবী দৌলত চলিছে পঞ্চমী পূজা শারদীয় দুর্গোৎসবর পঞ্চমীর দিন দেবী দৌলত দেখা গেছে ভক্তর সমাগম 1700 শতিকাতে স্বর্গদেও শিবসিংহর রাজত্বকালত রানী অম্বিকা দেবীর নির্দেশত নির্মাণ করা হয়েছিল দেবী দৌলত দুর্গা পূজা এবার 291 বর্ষত ভরি দিছে এই পূজায় বুধবারে পুরাতন রীতি নীতিরে মহাষষ্ঠী পূজা পালনের বাবেও প্রস্তুতি সম্পূর্ণ করেছে দৌল উন্নয়ন পরিষদে মহানগর আরক্ষী জালত ভুয়া আরক্ষী নিজকে আরক্ষীর জওয়ান বলে পরিচয় দিয়ে এজন লোকর পর বলপূর্বকভাবে কাঢ়ি নিলে ধন বাহনের নম্বর ট্রেক করে জালুকবাড়ীত গ্রেপ্তার ভুয়া আরক্ষী সঞ্জয় বৈশ্য নিজকে আরক্ষীর জওয়ান বলে পরিচয় দিয়ে গড়চুকত ATM এটার সমীপতে মান্দাকাটার ইনজামুল হক নামের এজনের পর দাবি করেছিল ধন ইনজামুল হকে ধন নিদিয়াত সঞ্জয় বৈশ্য বলপূর্বকভাবে লুটি লৈ যায় 7000 টাকা পূর্বেও বহুতো কেলেঙ্কারির জড়িত নিজকে আরক্ষীর জওয়ান বলে পরিচয় দিয়া এই ভুয়া সঞ্জয় বৈশ্য কাজিরঙার হালদিবাড়িত নয়নে ভিরাম দৃশ্য রাষ্ট্রপথর নিচে কাহতে মাতৃর সঙ্গে পোয়ালি গড়র বিচরণ করার দৃশ্য সন্তানক লগত লৈ মুক্ত মনের বিচরণ অসম গৌরব এশিঙিয়া ঠুপুক থাপাক খোজেরে মাকর সঙ্গে কণমানি গড় পোয়ালির বিচরণে আপ্লুত করেছে উজনি নামনির যাত্রী এতিয়াৰে পৰা আৰু অধিক কটকটীয়া হ'ব কাজিৰঙাৰ সুৰক্ষা ব্যৱস্থা নৱনিযুক্ত 150 জন জোৱানে সুৰক্ষা দিব কাজিৰঙাৰ জীৱকুলক দ্বিতীয় আৰু তৃতীয় AFPF বেটেলিয়নৰ 150 জন কনিষ্টবলক নিয়োজিত কৰা হৈছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত কাজিৰঙাৰ সুৰক্ষাৰ ক্ষেত্ৰত জোৱানসকলক নিয়োজিত কৰা হৈছে অত্যন্ত স্পৰ্শকাতৰ অঞ্চলসমূহত উদ্যানৰ সমান্তৰালকে পাহাৰ আৰু চাপৰি অঞ্চলত কৰ্তব্যত নিয়োজিত কৰা হৈছে বনকৰ্মীসকলক নবনিযুক্ত জোৱানসকল যোগদানৰ পাছতে কাজিৰঙাৰ সুৰক্ষাৰ দিশটো আৰু অধিক কটকটীয়া হৈছে বুলি মত প্ৰকাশ কৰিছে DFO অৰুণ বিগনেছে বিগত বৰ্ষত নিযুক্তি হৈছিল 125 গৰাকী যুৱতী বনকৰ্মী সমান্তৰালকৈ বৰ্তমান অসম আৰক্ষীৰ 2টাকৈ কমাণ্ডো বেটেলিয়ন দলেও কাজিৰঙাত কৰ্তব্য সম্পাদন কৰি আছে অসমৰ যুৱকক ডিমাপুৰত অপহৰণ কৰাৰ ধন দাবী ডিমাপুৰত অসমৰ যুৱকক অপহৰণ 7-8 জনীয়া যুৱিতৰ ডিমাপুৰৰ ৰেল বজাৰৰ পৰা অপহৰণ শৰীফুল আলম নামৰ এজন যুৱকৰ হাত ভৰি বান্ধি নিৰ্মম প্ৰহাৰ কৰি পৰিয়ালক ভিডিঅ' প্ৰেৰণ কৰিছে অপহৃত শৰীফুল আলমৰ পৰিয়ালক মুক্তিপণৰ বাবে সাতজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আনকি ধন দাবীও কৰা হৈছে ভিডিঅ' প্ৰেৰণ কৰি 2024 বৰ্ষৰ মুনীন বৰকটকী সাহিত্য বঁটা ঘোষণা কৰা হৈছে গল্পকাৰ পাপৰি বৰ্মনলৈ মুনীন বৰকটকী সাহিত্য বঁটা ঘোষণা কৰা হৈছে পৰুৱা পোহনীয়া শীৰ্ষক গল্প সংকলনখনৰ বাবে এই বঁটা প্ৰদান কৰা হৈছে 1995 চনৰ পৰা প্ৰদান কৰা হৈছে এই বঁটা এই বঁটাত আছে নগদ 50,000 টকা এটা স্মাৰক আৰু এখন প্ৰশস্তিপত্ৰ মুনীন বৰকটকী স্মাৰক নিয়াকে যোৱা 29 বছৰে প্ৰদান কৰি আহিছে এই বঁটা অসমীয়া ভাষাৰ নতুন লেখক লেখিকাক উদগনি যোগোৱাৰ উদ্দেশ্যে এই বঁটা প্ৰদান কৰা হয়
2017 চনৰ পৰা লিখা মেলাৰ লগত জড়িত পাপৰি বৰ্মা 2024 বৰ্ষৰ মনিন বৰকটকে সাহিত্য বঁটা লাভ কৰাৰ বাবে পাঠকক ধন্যবাদ জনালে লেখিকা গৰাকী মাজুলীৰ বনগাঁও শংকৰদেৱ শিশু নিকেতনৰ ৰূপালী জয়ন্তী অনুষ্ঠান আৰম্ভ কৰা হৈছে ৰূপালী জয়ন্তী উপলক্ষে প্ৰথম কাৰ্যসূচী বাৰে ৰহনীয়া সাংস্কৃতিক শোভাযাত্ৰা মঙলবাৰৰ পৰা বিদ্যালয়ৰ তিনি দিনীয়া কাৰ্যসূচীৰ আয়োজন কৰা হৈছে ৰূপালী জয়ন্তী অনুষ্ঠান মঙলবাৰে 25খন পতাকা উত্তোলন কৰি এই অনুষ্ঠানৰ শুভাৰম্ভ কৰে মাজুলীৰ ঐতিহ্যমণ্ডিত দক্ষিণ পাট সত্ৰৰ সত্ৰাধিকাৰ ননিগোপাল দেৱগোস্বামী মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ ঘোষণাৰ দাবীৰে বাৰে বৰণীয়া বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয় বুধবাৰে প্ৰাচীৰ পত্ৰিকা উন্মোচন মুকলি সভা সন্ধিয়া আৰতি আৰু নিশাৰ ভাগত সাংস্কৃতিক মহোৎসৱ অনুষ্ঠিত হ'ব অনুষ্ঠানৰ অন্তিম দিনটোত 25খন হাতে লিখা আলোচনী উন্মোচন প্ৰাক্তন ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু মাতৃ সন্মিলন অনুষ্ঠিত হ'ব দুৰ্গা পূজাৰ প্ৰাক মুহূৰ্তত শ্বিলঙত আকাশৰংগী হৈছে পেট্ৰলৰ মূল্য পেট্ৰলৰ মূল্য বৃদ্ধিত মূৰে কপালে হাত দিছে শ্বিলঙৰ জনতাই আজিৰ দিনটোত শ্বিলঙত প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য হৈছে 96.34 পইচা গুৱাহাটীৰ গুণ্ডাত পথ নিৰ্মাণকাৰী ঠিকাদাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে সাধাৰণ ৰাইজে চপাইডাঙৰ ধূপগুৰিৰ পৰা ৰাজাবাৰীলৈ নিৰ্মাণ হৈ থকা পথটো ঠিকাদাৰে নিজৰ মইমতালিৰে নিৰ্মাণ কৰাৰ অভিযোগ তুলি প্ৰতিবাদ সাব্যস্ত কৰে অঞ্চলটোৰ ৰাইজে গুণ্ডাৰ চপাইডাঙৰ ধূপগুৰিৰ পৰা ৰাজাবাৰীলৈ 2 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথছোৱাত এটা কালভাৰ্ট নিৰ্মাণৰ বাবে কেইবা মাহো ধৰি গাঁত খান্দি ৰখাৰ ফলত যাতায়াতৰ বাবে অসুবিধাৰ সন্মুখীন হৈ আহিছে ৰাইজ যাৰ ফলত আজি ৰাজপথত ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় বাসিন্দাই বাক্সাৰ কদমতলাত ষষ্ঠদশ বাৰ্ষিক গোপাল থানৰ ধৰ্মীয় মহোৎসৱ পালন এদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা ধৰ্মীয় অনুষ্ঠানত বিভিন্ন ব্ৰাঞ্চৰ 15,000ৰো অধিক ভক্তৰ সমাগম প্ৰতি বছৰে 8 অক্টোবৰত কদমতলাত অনুষ্ঠিত হয় এই ধৰ্মীয় মহোৎসৱ লোকবিশ্বাস অনুসৰি 2009 চনতে এক আলৌকিক শক্তিয়ে গোপাল থানত ধৰ্মীয় উৎসৱৰ কথা পালনৰ পৰামৰ্শ দিছিল তেতিয়াৰে পৰা থানখনত অনুষ্ঠিত হৈ আহিছে ধৰ্মীয় মহোৎসৱ গৰখীয়া সেৱা অনুষ্ঠানত 12গৰাকী গোপালৰ আশীৰ্বাদ ল'বলৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাইজৰ সমাগম ঘটে কেদাৰনাথৰ আৰ্হিত মণ্ডপ সজাই নিউজ 18 2023 বৰ্ষৰ শ্ৰেষ্ঠ পূজাৰ মণ্ডপ হিচাপে বিবেচিত হোৱা ডিব্ৰুগড় মহানগৰৰ মালিপতি পূজা কমিটিয়ে এবাৰ প্ৰাকৃতিক উপাদানত গুৰুত্ব দি সাজিছে মণ্ডপ বিশেষভাৱে পক্ষীক বিচৰণ কৰিবলৈ দিয়াৰ সুবিধা প্ৰদৰ্শন কৰাৰ উদ্দেশ্যে নিৰ্মাণ কৰিছে এইবাৰৰ পূজা মণ্ডপ আমিনগাঁৱত দুৰ্গা দেৱীৰ প্ৰতিমা সংগ্ৰহৰ বাবে ভিৰ কৰিছে বহু লোকে দেৱী সসন্মানে আনন্দেৰে নাচি বাগি পূজা মণ্ডপলৈ নিয়াৰ বাবে উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে 3খনকৈ প্ৰতিমা নিৰ্মাণ কাৰখানাত 80ৰো অধিক প্ৰতিমা নিৰ্মাণ কৰি যোগান ধৰিছে পূজা কমিটিসমূহ বেজদেৰী শিৱশংকৰ কলনীত আয়োজিত দুৰ্গোৎসৱত এইবাৰ পেৰিছৰ ডিজনীলেণ্ডৰ আৰ্হিত নিৰ্মাণ কৰি বুলিওৱা হৈছে এই দুৰ্গা পূজাৰ মণ্ডপ কাঠ বা থাৰ্মকল আদি বিভিন্ন সামগ্ৰীৰ সহায়ত এই মণ্ডপ নিৰ্মাণ কৰা হৈছে পশ্চিমবংগৰ লগতে ধুবুৰীৰ পৰা অহা শিল্পীসকলে এমাহৰ অধিক দিন ধৰি এই মণ্ডপ বনোৱাত ব্যস্ত হৈ পৰিছে প্ৰায় 15 লাখ টকাৰ বাজেট ধাৰ্য কৰা পূজা সমিতিখনে পূজাথলীত ৰাইজৰ সমাগমৰ প্ৰতি লক্ষ্য ৰাখি স্বেচ্ছাসেৱককে আদি কৰি প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰাৰ কথা উল্লেখ কৰিছে নাহৰকটীয়াৰ নামনি চাচনি জাতীয় বিদ্যালয়ৰ অধ্যক্ষই জেউৰা খুটিৰে মৰিয়াই মৰিয়াই গুৰুতৰভাৱে আঘাত কৰিলে এগৰাকী ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ বিদ্যালয়খনৰ একেটা শ্ৰেণীৰে আন এজন ছাত্ৰৰ মাজত হোৱা সামান্য কাজিয়াৰ পাছতে অধ্যক্ষ জুণ্টি বৰাই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰাৰ ৰখিছিল ঘটনা সন্দৰ্ভত ছাত্ৰজনৰ অভিভাৱকে ইতিমধ্যে নাহৰকটীয়া থানাত অধ্যক্ষ জুণ্টি বৰাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে ইফালে কাজিয়াত লিপ্ত হোৱা আনজন ছাত্ৰৰ বিৰুদ্ধে বিদ্যালয় কৰ্তৃপক্ষই কোনো ব্যৱস্থা গ্ৰহণ কৰা নকৰাৰ অভিযোগ তুলিছে ভুক্তভোগী ছাত্ৰগৰাকীৰ পিতৃয়ে 2024ৰ পদাৰ্থ বিজ্ঞানৰ বঁটা বিজয়ীৰ নাম আজি আনুষ্ঠানিকভাৱে ঘোষণা কৰা হৈছে নবেল এছেম্বলিয়ে ঘোষণা কৰা অনুসৰি এইবাৰ পদাৰ্থ বিজ্ঞানৰ নবেল বঁটা লাভ কৰিছে জন জে হফফিল্ড আৰু জফ্ৰি হিণ্টনে কৃত্ৰিম নিউৰেল নেটৱৰ্কৰ জৰিয়তে মেচিন লাৰ্ণিং সক্ষম কৰি তোলা মৌলিক আৱিষ্কাৰ আৰু উদ্ভাৱনৰ বাবে দুয়োজনলৈ যুটীয়াভাৱে এই সন্মানীয় বঁটা প্ৰদান কৰা হৈছে দক্ষিণ কামৰূপৰ ছয়গাঁৱৰ কুকুৰমাৰাত আদৰ্শ গাঁও ৰাজহুৱা মঞ্চৰ আধাৰশিলা স্থাপন বিধায়ক ৰকিবুদ্দিন আহমেদৰ 50 লাখ টকাৰ আবণ্টিত ধনেৰে নিৰ্মাণ হ'ব ৰাজহুৱা মঞ্চ এই অনুষ্ঠানত বিধায়কগৰাকীৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে নাওবৈচা সমষ্টিৰ পাভ চাৰিআলিত ৰাইজৰ দলৰ বৃহৎ গণসমাৱেশত উপস্থিত বিধায়ক অখিল গগৈ আৰু ৰাইজৰ দলৰ ৰাজ্যিক সাধাৰণ সম্পাদক আজিজুল ৰহমান ৰাজ্যৰ স্মাৰ্ট মিটাৰৰ নামত জনতাক মাত ডেৰগাঁৱৰ 3নং গেটত এগৰাকী গ্ৰাহকৰ বিদ্যুতৰ বিল আহিল 15 দিনত 39,000 টকা বিদ্যুৎ বিভাগৰ এই কাণ্ডত ক্ষোভ প্ৰকাশ ভুক্তভোগী গ্ৰাহকৰ মঙলবাৰে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান কামৰূপ মহানগৰ বিদ্যুগত চন্দ্ৰপুৰ ব্লকৰ অধীনত বুন্দাত সামূহিক ব্যৱস্থাপনা প্ৰশিক্ষণ কেন্দ্ৰ মুকলি কৰা হয় ৰাজ্যৰ ভিন্ন প্ৰান্তত 15টা সামূহিক ব্যৱস্থাপনা প্ৰশিক্ষণ কেন্দ্ৰ উদ্বোধন কৰা হয়
রাজ্যিক গ্রামীণ অভিযানের অধীনত নির্মাণ করা এই কেন্দ্রটোত প্রশিক্ষণের সময়সাত থাকা খোয়ার সকলখিনি ব্যবস্থা উপলব্ধ হব। পরবর্তী সময় কেন্দ্রটোত রাজ্য সরকারের অধীনের বিভিন্ন বিভাগের প্রশিক্ষণ প্রদান করা হব। প্লাস্টিক মুক্ত দুর্গা পূজা পালনের আহ্বান জানালে রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতায়। রঙিয়াত অনুষ্ঠিত হওয়া এখন সভাত অংশগ্রহণ করে বিধায়কগুলো এই আহ্বান জানালে পূজা সমিতি সমূহ প্লাস্টিকের সলনি কলপাত কলগছর নির্মাণ করা কলপটুয়া ব্যবহারের আহ্বান জানালে বিধায়কগুলো। বিগত বছরের দরে এই বেলিও রঙিয়ার বিভিন্ন প্রান্তর মুঠ 45 পূজা সমিতিলে 10,000 টাকার এককালীন সাহায্য আগবা হয়। রঙিয়ার হরদত্ত বীরদত্ত ভবনত এই সাহায্য প্রদান করে রঙিয়ার বিধায়ক ভবেশ কলিতায়। হাতি মানুষের সংঘাত রোধ করা বনাঞ্চল ধ্বংস রোধ করার উদ্দেশ্যে রঙাপড়া শহরত বাতরনাথ প্রদর্শন। শোণিতপুর বন বিভাগের উদ্যোগত রঙাপড়া বনাঞ্চলী বিষয়ার কার্যালয়ের সহযোগত মঞ্চস্থ করা হয় বাতরনাথখনি। সাংবাদিক ভাস্কর ডেকার রচনা আর পরিচালনায় আমি একলগে জিয়াই থাকু আহক নাটক মঞ্চস্থ করে রঙাপড়া শহরের মাজমজিয়াত। রাজ্য পুনের সংঘটিত হয়েছে শিক্ষকর প্রহারত ছাত্রী আঘাতপ্রাপ্ত হওয়ার ঘটনা। বাক্সা জেলার মুসলপুরের সমীপবর্তী নারায়ণপুরস্থিত মিলন হাইস্কুলত সংঘটিত হয়েছে এই ঘটনা। কোঠালীত ঝাড়ু নিদিয়ার বাবে দুই ছাত্রীর প্রধান শিক্ষকে প্রহার করার ঘটনায় সৃষ্টি হয়েছে প্রতিক্রিয়া। প্রধান শিক্ষকের প্রহারত দুই ছাত্রীক আহত দুই ছাত্রীক মুসলপুরস্থিত ডক্টর রবি বড়ো অসামরিক চিকিৎসালয়ত ভর্তি করা হয়। ঘটনা সন্দর্ভত প্রধান শিক্ষকজনের বিরুদ্ধে বিহিত ব্যবস্থা লোবলে আহ্বান জানাইছে ছাত্রী দুগারীর পরিয়ালের লোকে। গোয়ালপাড়ার মাকরি সার্বজনীন দুর্গোৎসব সমিতিয়ে দেবী দুর্গাক পিন্ধালে রাভা জাতীয় সাজপার। বিগত বছরবোৰৰ দৰে এইবেলিও দেবী দুর্গাক রাভা জাতীয় সাজপার রিফান পাজার রাভা গামোচা আদি পরিধান করায় পূজার সম্পূর্ণরূপে সাজু করে তোলা হয়েছে। নিউজ 18 হাতত দীপাঙ্কর লাস্ট লোকেশনের সবিশেষ পাওয়া গেছে। হায়দ্রাবাদত আত্মগোপন করে আছে দীপাঙ্কর বর্মনে। দীপাঙ্করক বিচারি হায়দ্রাবাদত চলিছিল আরক্ষীর অভিযান। আরক্ষীর অভিযানের খবর পাই লোকেশন সলাই দিলে দীপাঙ্করে, ফলত হায়দ্রাবাদলে গৈ বিফল হয়ে উভতিল মহানগর আরক্ষী। দীপাঙ্করে যোগাযোগ রক্ষা বহু লোকের তথ্য লাভ করেছে আরক্ষী। দীপাঙ্করক সহায় করা হায়দ্রাবাদের বহু লোককে সোধা পোছা আরক্ষী। দীপাঙ্করের সঙ্গে পলাতক হয়ে আছে দীপাঙ্করের ভনী জয়ন্ত। রাজ্যত আরম্ভ দুর্গা পূজার উৎসাহ। বুধবারে বেদীত প্রতিষ্ঠা করব দেবী দুর্গাক। ইতিমধ্যে প্রায় সম্পূর্ণ হয়েছে প্রতিমা আর মণ্ডপ নির্মাণের কাম। শারদীয় দুর্গোৎসবক চৌদিশে আনন্দ উৎসাহ। দুর্গোৎসব উপলক্ষে মহানগরীর যান বাহন আরক্ষীর বিশেষ নির্দেশনা। 9 অক্টোবরের 13 অক্টোবরলে বাহাল থাকিব নির্দেশনা। সামগ্রী কঢ়িয়া বাহন চলাচলের ক্ষেত্রে বাধ্যবাধকতা। বুধবারে পুয়া 4 বজার দিনের 12 বজালে প্রবেশ করব পারিব। বিয়লি 2 বজার নিশা 2 বজালে কেবাটাও পথত নো এন্ট্রি। দুর্গা পূজা কেইদিন মহানগরী গণেশ মন্দিরের গণেশগুড়িলেকে। ডক্টর আর পি রোড 1 জুরোডর গণেশ মন্দিরের দিকে নিষিদ্ধ মালবাহী বাহনের প্রবেশ। গণেশগুড়ির জুরোডর ফালেও নো এন্ট্রি। বেলতলা বজারের পথচোয়া হব ওয়ান ওয়ে। বেলতলা তিনিআলির ভেটাপড়া চারিআলিলেও ওয়ান ওয়ে হব। অফিসের চারিআলির বেলতলা তিনিআলিলেকে নো এন্ট্রি থাকবে। নামনি বহু বাহনক অহা বাহনক বিশেষ নির্দেশনা আছে। আদাবাড়ি আহিব পাৰিব যাত্রীবাহী বাণিজ্যিক বাহন। নামনির পল্টন বজারলে আহিব নোৱাৰিব এ এস টি সির বাস। পল্টন বজার পরিবর্তে আই এস বি টিলে যাব পাৰিব বাহন। উজনির অহা বাণিজ্যিক বাহন আই এস বি টিলে যাব পাৰিব। বশিষ্ঠ মন্দিরের বেলতলা তিনিআলি হয়ে সিটি বাসের সেবা বন্ধ। বশিষ্ঠ চারিআলির কইনাধরা খানাপাড়া হয়ে চলিব সিটি বাস। পাঞ্জাবাড়ি ছানমারি ধারাপুরলে সিটি বাস চলাচলের পথ সলনি। ভি আই পি রোড নুনমাটি ছানমারি হয়ে ধারাপুরলে চলিব সিটি বাস। মরাণর খোয়াং সমষ্টির গেরগেরি অঞ্চলত বাঘর আতঙ্ক। দিন দুপুরতে পশুধন নিধন করেছে বাঘে। সোমবারে সন্ধিয়া গাঁওখনের মাজেরে নাহর ফুটিকি বাঘ বিচরণ করা প্রত্যক্ষ করেছে রাইজে। বন বিভাগক শীঘ্রে ব্যবস্থা গ্রহণের আহ্বান রাইজর। নগাঁওর গেদারবড়ীত শ্রীমন্ত শঙ্করদেব সংঘর কেন্দ্রীয় অঙ্কীয়া নাট সমারোহ 10 অক্টোবরের 12 অক্টোবরলে তিনদিনিয়া কার্যসূচীরে চতুর্বিংশতি সংখ্যক কেন্দ্রীয় অঙ্কীয়া নাট সমারোহ অনুষ্ঠিত হব। সমাগত কেন্দ্রীয় নাট সমারোহক প্রস্তুতি তুঙ্গত। বুধবারে ষষ্ঠী বেদীত প্রতিষ্ঠিত হব দেবী দুর্গা। ব্যতিক্রমী রূপত সাজি উলিওয়া হয়েছে মহানগরীর নারেঙ্গী পূজাস্থলী। এইবারের নারেঙ্গী পূজা উদযাপন সমিতিয়ে দুচকীয়া বাহন চলার সময় হেলমেট পরিধান করাটো যে অতিক প্রয়োজনীয় তাকে দেখাবলে প্রয়াস করেছে রাইজক। আরক্ষী নিযুক্তি পরীক্ষাত অবতীর্ণ হওয়ার পূর্বে মঙলদৈ এদল যুবক যুবতীয়ে করলে ভগবানক আরাধনা। ধর্ম নির্বিশেষে নাম কীর্তন করলে অনুশীলন করা খেলপথার। 19 অক্টোবর অনুষ্ঠিত হবলগিয়া শারীরিক পরীক্ষা যাতে সকলের ভাল হয় তার পূজা অর্চনা করলে। বিগত 1.5 বছরে খেলপথারখনের মঙলদৈ প্রায় 300 তরুণ তরুণীয়ে অনুশীলন করে আসছিল শারীরিক পরীক্ষা দিবর। মালিগাঁওর পাণ্ডুত পানির ভয়ানক সংঘাত হয়েছে। খোয়া পানীক এটা পরিয়ালের ওসর চুবুরিয়ে অত্যাচার চলার অভিযোগ। ওয়াটার সাপ্লাই পানি আনবলে যার পরিয়ালটুক ব্লেডে আক্রমণ করার অভিযোগ একাংশ লোকের বিরুদ্ধে।
মৈয়াবাড়ী সহরিয়া গাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় তিনিজন কৰিলো ঘটনাস্থলত মৈয়াবাড়ী আৰক্ষী উপস্থিত হৈ তিনিওজনকে উন্নত চিকিৎসাৰ বাবে মৰিগাঁৱলৈ প্ৰেৰণ কৰিছে তীব্ৰ বেগে দুখন পালচাৰ বাইকৰ মুখামুখি সংঘৰ্ষৰ বাবে সংঘটিত হৈছে পথ দুৰ্ঘটনাটো ইয়াৰে হৈতে দুটা সংবাদৰ বাবে বিদায় লৈছো নমস্কাৰ টিএমটি লগা এইটো মাইথান ষ্টীল নহয় সস্তা হয় বস Strong money. Might and steel.